এতিয়া আবেলি হৈছে, তো অলপ ভোক ভোক লাগিছে। তো ভাবিলোঁ দুপৰীয়াৰে ভাত কেইটামান ৰৈ গৈছিলে আৰু মাংস অলপ ৰৈছিলে, তো ভাবিলোঁ ফ্ৰাইড ৰাইচ বনাওঁ সেইকেইটা ভাজি লৈ। তো বলক আপোনালোকক দেখাম, ফ্ৰাইড ৰাইচ মানে নৰ্মেল ফ্ৰাইড ৰাইচে হ'ব, চব্জি তব্জি একো নাই, তো জাষ্ট কণী আছে আৰু মাংস আছে, এনেকৈ ফ্ৰাইড ৰাইচ বনাওঁ। বলক আপোনালোকক দেখাওঁ মোৰ ফ্ৰাইড ৰাইচৰ ৰেচিপি। ফ্ৰাইড ৰাইচৰ কাৰণে যোগাৰ কৰি লৈছোঁ কেৰাহী আপোনাৰ উঠাই দিলোঁ, তাৰপিছত এয়া ভাত কেইটামান ৰৈছিলে, পিঁয়াজ জলকীয়া, কাজু খিচমিচ, এয়া আপোনাৰ চিকেন 4-5 পিচ আছিলে। তো বলক ৰেচিপি ষ্টাৰ্ট কৰোঁ। মই নিমখ দিলোঁ, এতিয়া কণীটো ফ্ৰাই কৰি থৈ দিওঁ। কোনটো ফ্ৰাই হৈ গ'ল, এতিয়া ইয়াক থৈ দিওঁ মই নামাই। এতিয়া এই তেলতে আমাৰ অলপমান পিঁয়াজ হ'ব, এইখিনি তেলতে হৈ যাব, বেছি তেল নালাগে। এতিয়া ফাৰ্ষ্ট মই দিওঁ কাজু আৰু খিচমিচখিনি দিওঁ, বেছি অলপ কাজু খিচমিচখিনি খাব। কাজু খিচমিচটো অলপ ভাজি লৈ পিনে এবাৰ কাজু খিচমিচটো ভাজি হ'ল, এবাৰ মই ইয়াতে দিওঁ জলকীয়া আৰু পিঁয়াজখিনি, এইখিনি দিওঁ। তাৰপিছত এনে এবাৰ এইখিনি লাৰি দিওঁ, বৰ ধুনীয়া। এবাৰ ভাতকেইটা ইয়াতে দি দিওঁ, ভাতকেইটা দি দিওঁ। এবাৰ ভাতকেইটা দি অকণমান সময় ফ্ৰাই কৰোঁ। অকণমান এতিয়া ইয়াতে নিমখ দিওঁ, হালধি দিলেও দিব পাৰে, আপোনালোকে নিদিলেও নাই, সোৱাদ অনুযায়ী নিমখ দিলে হ'ল। ধুনীয়াকৈ অকণমান সময় ফ্ৰাই কৰোঁ, বেছি সময় নালাগে, এইবিলাকতো ভাজা ভাতহে আৰু, কিন্তু খাই ভাল লাগে এনেকৈ কাজু খিচমিচ বা এইবিলাক দিলে। ইয়াতে আপোনাৰ ধৰক বিন, কেপচিকাম, গাজৰ এইবিলাক দিলেতো আৰু ভাল লাগে, কিন্তু সেইবিলাকতো নাই, বজাৰত যোৱা হোৱা নাই, সেইবিলাক অনা নাই, তো এইকাৰণে নৰ্মেল আৰু এইটোৱেই আৰু ভাজা ভাত, ফ্ৰাইড ৰাইচ, কাজু খিচমিচ দি পিনে এনেকৈ খাওঁ। এতিয়া ইয়াতে মই যিটো কণী আমলেট কৰি থৈ দিছিলোঁ কণীটো দিওঁ, কণীটো একলগত গুড়া কৰি দিওঁ, কণীটো অলপ চব মিক্স হৈ যাব। কণী মিক্স হৈ গ'ল, অকণমান এনেকৈ 5 মিনিটমান সময় ফ্ৰাই কৰোঁ মই। ভাতকেইটা ধুনীয়াকৈ ফ্ৰাই হ'ল, 5 মিনিটমান সময় ফ্ৰাই কৰিলোঁ। এতিয়া মাংস কেইপিচ দি দিওঁ ইয়াতে, মাংস কেইপিচ মানে বনোৱা মাংস আছিলে, তো সেইকাৰণে একো ফ্ৰাই চাই কৰা নাই, 5 পিচেই ৰৈছিলে। আপুনি ইয়াতকৈ সৰু সৰু পিচ কৰি দিব পাৰিলে ভাল, মানে ভাল লাগে আৰু। ধৰক চেষ্ট পিচ দিব পাৰিলেতো মাংসত, যিটো চেষ্ট পিচ থাকে ব্ৰইলাৰ মাংস, সেইটো দি পিনে বনালেই ভাল, 7 দিন নাথাকে ন তাতে। তো 5 মিনিট সময় এনেকৈ ফ্ৰাই কৰোঁ, তাৰপিছত হৈ যাব মোৰ ফ্ৰাইড ৰাইচ। ইয়াতে একো নাই স্পেচিয়েল, একো দিয়া নাই, একো নাই, নৰ্মেল ফ্ৰাইড ৰাইচ আপুনি ঘৰতে বনাই খাব পাৰে, ধুনীয়া টেষ্টি লাগে, মাংসখিনি নিদিলেও আপোনাৰ কথা, দিলেও আপোনাৰ কথা। ধাবা ষ্টাইলত এদিন মই আপোনালোকক বনাই দেখাম, আপোনালোকেও ঘৰত ট্ৰাই কৰিব। যিটো ধাবাত মানে চয়া চচ দিয়ে কিছু বা এনেকুৱা চিকেনটো এনেকৈ ধুনীয়াকৈ বনাম, এদিন ট্ৰাই কৰিম, আপোনালোককো দেখাম। ধুনীয়া ভাতকেইটা ফ্ৰাই হৈ গ'ল, একদম ধুনীয়াকৈ মানে বঢ়িয়া হৈ গ'ল, চাওক আপোনালোকে। তো বেছি সময় নালাগে, 5-10 মিনিটৰ ৰেচিপি, একদম চিম্পল। কেতিয়াবা ঠাণ্ডা ভাত থাকিলে এতিয়া ঠাণ্ডাত দিম, তো এনেকৈ ধুনীয়াকৈ বনাই খাব পাৰিব আপোনালোকে। তো ঠিক আছে, আপোনালোকে এনজয় কৰক ভিডিঅ'টো মোৰ, এয়া চাওক কি ধুনীয়া। মই এতিয়া ভিডিঅ'ত এনজয় কৰক আপোনালোকে, এতিয়া মই এইখিনি নমাই থৈ দিওঁ, তো ইয়াৰ পিছত খাওঁ আৰু, ধুনীয়া হৈছে, একদম চিম্পল ৰেচিপি, আপোনালোকেও ট্ৰাই কৰিব ঘৰত।